মোৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। আজি আকৌ তোমালোকৰ বাবে লৈ আহিছোঁ এটি নতুন ভিডিঅ'। তো আজি ভিডিঅ'টোত আলোচনা কৰিম যিখন তোমালোকৰ বিএ ফাৰ্ষ্ট ছেমিষ্টাৰৰ পলিটিকেল অনাৰ্ছ ছাবজেক্ট আছে, অৰ্থাৎ মেজৰ ছাবজেক্ট আছে। সেই ছাবজেক্টখনৰ যিখন ৰাজনৈতিক তথ্য তোমালোকৰ পাঠ্যপুথি আছে তাৰে প্ৰশ্ন উত্তৰ আলোচনা কৰিম। তো চোৱা, তোমালোকৰ ছাবজেক্ট আছে দুটা, ৰাজনৈতিক তথ্য আৰু আন এটা আছে ভাৰতীয় গণতন্ত্ৰ আৰু সাংবিধানিক চৰকাৰ। তো আজি আলোচনা কৰিম ৰাজনৈতিক তত্ত্ব। তো চোৱা, তোমালোকৰ প্ৰথমতে দিয়া আছে কি, চোৱা দিয়া আছে ৰাজনৈতিক তত্ত্বৰ সূচনা। প্ৰথমতে দিয়া আছে ৰাজনৈতিক তত্ত্বৰ সূচনা। চোৱা, ইয়াৰ চমু পৰিচয়খিনি আমি পঢ়ি লওঁ। ব্যক্তি আৰু সমাজৰ বিষয়ে অধ্যয়ন আৰু আলোচনা কৰা বিজ্ঞানী মানুহসমূহক সমাজ বিজ্ঞান বলা হয়। ৰাজনীতি বিজ্ঞান হৈছে সমাজ বিজ্ঞানসমূহৰ অন্যতম। যেতিয়াৰ পৰা মানুহে এক সংঘবদ্ধ সামাজিক জীৱন যাপন কৰিবলৈ লৈছে, তেতিয়াৰ পৰা ৰাজনীতিয়ে এটা অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। ৰাজনীতি বিজ্ঞান মানুহৰ ৰাজনৈতিক কাৰ্যকলাপৰ লগত জড়িত। ৰাজনৈতিক দৰ্শনৰ ক্ৰমবিকাশ তথা ৰাজনীতি বিজ্ঞানৰ গঠনৰ ভাৱে আগবঢ়োৱা প্ৰভূত পৰিমাণৰ বৰংগৰীৰ কাৰণে গ্ৰীক দাৰ্শনিক এৰিষ্ট'টলক ৰাজনীতি বিজ্ঞান বিজ্ঞানৰ জনক বুলি অভিহিত কৰা হয়। তো এতিয়া তোমালোকৰ এটা শ্বৰ্ট প্ৰশ্ন আহি গ'ল যে গ্ৰীক দাৰ্শনিক ৰাজনৈতিক বিজ্ঞানৰ পিতৃ বুলি বা জনক বুলি কাক অভিহিত কৰা হয়। তোমালোকে উত্তৰটো লিখি দিবা, এৰিষ্ট'টলক ৰাজনীতি বিজ্ঞানৰ জনক বুলি অভিহিত কৰা হয়। তাৰপিছত চোৱা, পলিটিক্স শব্দটো প্ৰথমে দাৰ্শনিক এৰিষ্ট'টলে ব্যৱহাৰ কৰিছিল। পলিটিক্স আৰু পলিটিকেল ছায়েন্স শব্দ দুটা গ্ৰীক ভাষাৰ পলিছ শব্দৰ পৰা উদ্ভৱ হৈছে। পুৰণি কালৰ গ্ৰীক নগৰ ৰাষ্ট্ৰবোৰক পলিছ বলা হৈছিল। কি কৰা হৈছিল, পুৰণি কালত গ্ৰীক যিবিলাক নগৰ আছিল, গ্ৰীক দেশৰ যিবিলাক নগৰ আছিল, সেই নগৰবোৰক বা সেই নগৰ ৰাষ্ট্ৰবোৰক পলিছ বলা হৈছিল। এই পলিছ বা এইবোৰৰ বিষয়ে, বিশেষকৈ সেইবোৰ প্ৰশাসনৰ বিষয়ে আলোচনা কৰা বিষয়টো বলা হয়। ইয়াৰ পিছত চোৱা, বলা হৈছিল পলিটিক্স কালক্ৰমত পলিটিক্সৰ পৰা পলিটিকেল ছায়েন্স শব্দটোৰ সৃষ্টি হৈছে। তাৰপিছত চোৱা, আমাৰ দেশত আকৌ ৰাষ্ট্ৰৰ শাসকজনক ৰজা বলা হৈছিল। প্ৰকৃতপক্ষে প্ৰাচীন ভাৰতত ৰাজতন্ত্ৰই একমাত্ৰ শাসন ব্যৱস্থা হিচাপে পৰিগণিত হৈছিল। ৰজা শব্দটো সংস্কৃত ৰাজন শব্দৰ পৰা উদ্ভৱ হৈছে। ৰজাই ৰাজ্যৰ চলাওঁতে প্ৰয়োগ কৰা নীতি নিয়মসমূহক ৰাজনীতি বলা হয় বা বলা হৈছিল। ৰজাই ৰাজ্য চলাওঁতে যিবোৰ নীতি নিয়ম মানিছিল বা নীতি নিয়মসমূহ জনসাধাৰণৰ পালন কৰিব দিছিল, সেই নীতি নিয়মৰ সমষ্টিবোৰক কি কৰা হৈছিল, ৰাজনীতি বলা হৈছিল। তাৰপিছত চোৱা, ৰাজনীতি বিজ্ঞানৰ সংজ্ঞা। পৰম্পৰাগতভাৱে প্ৰচলিত ৰাজনীতি বিজ্ঞানৰ অৰ্থ সম্পৰ্কীয় কেতবাৰ গুৰুত্বপূৰ্ণ সংজ্ঞা তলত উল্লেখ কৰা হয়। তো চোৱা, এক নম্বৰ দিছে ডক্টৰ গৰ্নাৰৰ মতে ৰাজনীতি বিজ্ঞানৰ আদি আৰু অন্ত থাকে ৰাষ্ট্ৰৰ মাজত। তাৰপিছত দুই নম্বৰ চোৱা, পল জেনেটৰ মতে ৰাজনীতি বিজ্ঞান হৈছে সমাজ বিজ্ঞানৰ সেইটো অংশ যি ৰাষ্ট্ৰৰ ব্যক্তি আৰু চৰকাৰৰ নীতিৰ লগত জড়িত। তাৰপিছত চোৱা, তিনি নম্বৰ, গেৰিছৰ মতে ৰাজনীতি বিজ্ঞান ৰাষ্ট্ৰৰ উৎপত্তি, বিকাশ, উদ্দেশ্য আৰু সকলো নৈতিক সমস্যাৰ সৈতে জড়িত। তাৰপিছত চাৰি নম্বৰ চোৱা, চিলিৰ মতে অৰ্থনীতিৰ ভিত্তিৰ লগত জড়িত জীৱ বিজ্ঞানে জীৱৰ লগত বীজগণিতে সংজ্ঞাৰ লগত আৰু জ্যামিতীয় ক্ষেত্ৰ আৰু বিস্তাৰৰ লগত যেনেদৰে জড়িত, ঠিক তেনেদৰে ৰাজনীতি বিজ্ঞানে চৰকাৰৰ সকলো বিষয়ৰ ওপৰত অনুসন্ধান কৰে। তাৰপিছত পাঁচ নম্বৰ চোৱা, লিখকৰ মতে ৰাজনীতি বিজ্ঞান চৰকাৰৰ সৈতে জড়িত। অপৰৰ সংজ্ঞাবোৰৰ পৰা এইটো স্পষ্ট হৈ পৰিছে যে ৰাজনীতি বিজ্ঞানক বহুতে ৰাষ্ট্ৰ আৰু চৰকাৰৰ দৃষ্টিকোণৰ পৰা সংঘবদ্ধ কৰিছে, কিন্তু আধুনিক ৰাজনীতি বিজ্ঞানীসকলে ৰাষ্ট্ৰৰ অধ্যয়নৰ পৰা নিজৰ অৱলোকন ৰাজনৈতিক ব্যৱস্থালৈ স্থানান্তৰিত কৰিছে। ৰাজনৈতিক ব্যৱস্থাই ৰাজনীতি বিজ্ঞানৰ অধ্যয়নক বৃহৎ সামাজিক পৰিৱেশত ক্ৰিয়া কৰা অন্যান্য ব্যৱস্থা যেনে অৰ্থনৈতিক ব্যৱস্থা, সংস্কৃতিৰ ব্যৱস্থা, আইনী ব্যৱস্থা ইত্যাদিৰ সৈতে
কাক চপাই আহিছে। বৰ্তমান ৰাজনীতি বিজ্ঞান ক্ষেত্ৰত এটি গুৰুত্বপূৰ্ণ উপাদান। তাৰপিছত চোৱা হৈছে ৰাজনীতিৰ ধাৰণা। ৰাজনীতি সংজ্ঞাটোৱে সাম্প্ৰতিক সময়ৰ ৰাজনীতি বিজ্ঞানৰ অধ্যয়নত যথেষ্ট গুৰুত্ব আহৰণ কৰিছে। এই ক্ষেত্ৰত ৰাজনীতি এক ন্যায়যুক্ত ক্ষমতাৰ প্ৰয়োগ হৈ পৰিছে। হেৰ লৰ্ড লেছয়েৰ মতে ৰাজনীতি বিজ্ঞান হৈছে ক্ষমতাৰ গঠন আৰু বিতৰণৰ অধ্যয়ন। হেগ বিশ্লেষণত ৰাজনীতি বিজ্ঞানে ৰাষ্ট্ৰ আৰু চৰকাৰৰ দৰে আনুষ্ঠানিক ব্যৱস্থাৰ অধ্যয়নৰ সীমাবদ্ধতা পাৰ কৰি এক বহল পৰিসৰলৈ গতি কৰিছে, যত বৃহত্তৰ পৰিৱেশৰ সৈতে সংগতি ৰাখি ৰাজনৈতিক ব্যৱস্থাৰ মাজত সংগঠিত ক্ষমতা, প্ৰভাৱ, শাসন, কৰ্তৃপক্ষ, দাম দৰ আৰু সংঘাত সাধাৰণৰ দৰে ৰাজনৈতিক পৰিঘটনাৰ লগত জড়িত প্ৰকৃত গতি আৰু প্ৰক্ৰিয়া সম্পৰ্কে অধ্যয়ন কৰা হয়। বৰ্তমান সময়ৰ ৰাজনীতি বিজ্ঞানৰ অধ্যয়নত ৰাজনীতিৰ ভিৰ নাই যথেষ্ট গুৰুত্ব লাভ কৰিছে। ৰাজনীতি সৃষ্টি হয় বৈচিত্ৰৰ পৰা। মানৱ সমাজত সদায়ে বৈচিত্ৰময় গোষ্ঠী আৰু সম্প্ৰদায়ৰ অস্তিত্ব বিৰাজমান। প্ৰতিটো গোষ্ঠীয়ে ইয়াৰ নিজস্ব অভিমত, প্ৰয়োজন, দাবী অথবা স্বাৰ্থ সম্পৰ্কে সদৰি কৰে। যদি কোনো এটা পৰিস্থিতিত সকলো গোষ্ঠীৰ মাজত উদ্দেশ্য আৰু আকাংক্ষালৈ সম্পূৰ্ণ সামঞ্জস্য থাকে, তেতিয়া ৰাজনীতি উদ্ভৱ হয়। যেতিয়া বিভিন্ন গোষ্ঠী আৰু সম্প্ৰদায়ৰ নিজস্ব প্ৰয়োজন আৰু স্বাৰ্থৰ পৰিপ্ৰেক্ষিতত মতানৈক্য ঘটে, তেতিয়া ৰাজনীতি উদ্ভৱ হয়। তো চোৱা, তোমালোকৰ পাঠৰ চমু পৰিচয়খিনি তোমালোকে পালা। তাৰপিছত চোৱা দৰকাৰী প্ৰশ্ন উত্তৰ, বস্তুনিষ্ঠ ধৰ্মীয় প্ৰশ্ন উত্তৰ, অৰ্থাৎ বস্তুবোৰৰ ওপৰত এইবাৰ প্ৰশ্ন কৰা হৈছে। তো চোৱা, এইখিনিৰ উত্তৰ আমি দিবলৈ চেষ্টা কৰিম। ৰাজনীতি বিজ্ঞানৰ পিতৃ বুলি কাক কোৱা হয়? তো উত্তৰটো তোমালোকে আগতে পাইছা। ৰাজনীতি বিজ্ঞানৰ পিতৃ বুলি কাক কোৱা হয়? গ্ৰীক দাৰ্শনিক এৰিষ্টটলক কোৱা হয়। তাৰপিছত চোৱা, এৰিষ্টটলে লিখা বিখ্যাত গ্ৰন্থখনৰ নাম কি? এৰিষ্টটলে লিখা বিখ্যাত গ্ৰন্থখনৰ নাম হ'ল দ্য পলিটিক্স। তাৰপিছত চোৱা, আৰু তোমালোকক কেইটামান প্ৰশ্ন উত্তৰ দিওঁ। দ্য পলিটিক্স গ্ৰন্থখন কোনে লিখিছিল? উত্তৰটো হ'ব এৰিষ্টটলে লিখিছিল। দ্য পলিটিক্স শব্দটো কোন ভাষাৰ কি শব্দৰ পৰা আহিছে? উত্তৰটো হ'ব পলিটিক্স শব্দটো গ্ৰীক ভাষাৰ পলিছ শব্দৰ পৰা আহিছে। পলিছ শব্দৰ অৰ্থ কি এইবিলাকো তোমালোকে অলপ আগতে পাইছা। পলিছ শব্দৰ অৰ্থ নগৰ ৰাষ্ট্ৰ, চিটি ষ্টেট। তাৰপিছত চোৱা, ৰাজনীতি বিজ্ঞান হ'ল ক্ষমতাৰ নিৰূপণ আৰু অংশগ্ৰহণৰ অধ্যয়ন। এই সংজ্ঞাটো কাৰ? সংজ্ঞাটো আছিল লাছৱেল আৰু কাপলানৰ। তাৰপিছত চোৱা, ৰাজনীতি বিজ্ঞান চৰকাৰৰ সৈতে জড়িত কোনে কৈছিল? কৈছিল লিখকে। লিখকৰ সম্পূৰ্ণ নামটো হ'ল ষ্টেফেন কটলাৰ লিখক। তাৰপিছত চোৱা, দ্য আমেৰিকান পলিটিকেল চায়েন্স এছ'চিয়েশ্যন কিমান চনত প্ৰতিষ্ঠিত হৈছিল? উত্তৰটো হ'ব 1903 চনত প্ৰতিষ্ঠিত হৈছিল। দ্য এণ্ড অফ আইডিঅ'লজি গ্ৰন্থখনৰ ৰচক কোন? উত্তৰটো হ'ব ডেনিয়েল বেল। দ্য এণ্ড অফ হিষ্ট'ৰী গ্ৰন্থখনৰ ৰচক কোন? ফ্ৰান্সিছ ফুকুৱামা। তাৰপিছত চোৱা, দ্য পলিটিকেল ছিষ্টেম গ্ৰন্থখনৰ ৰচক কোন? ডেভিড ষ্টোন। দ্য পলিটিকেল ছিষ্টেম গ্ৰন্থখনৰ ৰচক হ'ল ডেভিড ষ্টোন। হিউমেন নেচাৰ ইন পলিটিক্স গ্ৰন্থখনৰ ৰচক কোন? গ্ৰাহাম ৱাল্ছ। আচৰণবাদৰ জনক কোন? উত্তৰটো হ'ব চাৰ্লছ মেৰিয়াম হ'ল আচৰণবাদৰ জনক। তাৰপিছত চোৱা, দাস কেপিটেল গ্ৰন্থখনৰ ৰচক কোন? কাৰ্ল মাৰ্কছ। দাস কেপিটেল গ্ৰন্থখনৰ ৰচক হ'ল কাৰ্ল মাৰ্কছ। উদাৰতাবাদৰ সূত্ৰপাত কোৱাত হৈছিল? তো উত্তৰটো আমি চাম নেক্সট পেজত। তো চোৱা, উদাৰতাবাদৰ সূচনা হৈছিল ইংলেণ্ডত। দ্য প্ৰচেচ অফ গভৰ্ণমেণ্ট গ্ৰন্থৰ ৰচক কোন? উত্তৰটো হ'ল বেণ্টলি। মাৰ্ক্সবাদৰ জনক কোন? কাৰ্ল মাৰ্কছ। তাৰপিছত চোৱা, মাৰ্কছৰ জন্ম কেতিয়া বা কিমান চনত হৈছিল? 1818 চনত মাৰ্কছৰ
জন্ম হয়েছিল। কমিউনিস্ট মেনিফেস্টো গ্রন্থখন কোনে রচনা করেছিল? কমিউনিস্ট মেনিফেস্টো গ্রন্থখন রচনা করেছিল কার্ল মার্কসে, এঙ্গেলসর লগত লগ লাগি কমিউনিস্ট মেনিফেস্টো গ্রন্থখন রচনা করেছিল। এম্পেরিক্যাল পলিটিক্যাল থিওরির এজন সমর্থকর নাম কি? গ্রাহাম ওয়ালস। তারপিছত চা, নর্মেটিভ পলিটিক্যাল থিওরির এজন সমর্থকর নাম কি? জর্জ কার্টে। তত্ত্ব শব্দটো করপরা আইছে, ইয়ার অর্থ কি? থিওরি শব্দটো থিওরিয়া, থিওরি শব্দটোর থিওরিয়ার পরা আহিছে, যার অর্থ মানসিক দৃষ্টিকোণ, দৃষ্টিভঙ্গীরে কিবা এটা বিচার করা। তারপিছত চা, সাধারণ ইচ্ছা, জেনারেল উইল। সাধারণ ইচ্ছার ধারণাটো কোনে আগবাইছে? উত্তরটো হব রুসো। উদারনৈতিক দৃষ্টিভঙ্গীর লগত জড়িত এটা ঘটনা উল্লেখ করা। শিল্প বিপ্লব, ফরাসি বিপ্লব। তারপিছত চা, উদারতাবাদৰ এজন সমর্থকর নাম লিখা, জন লক, রুসো, বেনথাম, মিল ইত্যাদি। তারপিছত আধুনিক গণতন্ত্র নামৰ গ্রন্থখনৰ রচক কোন? লর্ড ব্রাইস। ঐতিহাসিক দৃষ্টিভঙ্গী সমর্থক এজনের নাম লিখা, পেল্টো, এরিস্টটল, মিল আদি। তারপিছত চা, নেক্সট পেজ, ইসাইস ওয়ান গভর্নমেন্ট নামৰ গ্রন্থখনৰ রচক কোন? লরেন্স নোবেল। রিপাবলিক নামৰ গ্রন্থখনৰ লিখক কোন? পেল্টো। রিপাবলিক নামৰ গ্রন্থখনৰ রচক হল বা লিখক হল পেল্টো। ঐতিহাসিক দৃষ্টিভঙ্গীয়ে সমন্বয় সাধকৰ কাম সম্পাদন করে, উক্তিহাৰ কাৰ? এলান বল। দ্য প্রপার্টি অফ ফিলোসফি নামৰ গ্রন্থখনৰ রচক কোন? কার্ল মার্কস। তারপিছত চা, দ্য সেকেন্ড সেক্স নামৰ গ্রন্থখনে কিমান চনত প্রকাশ পাইছিল? চিমন্দা বুবেরে 1949 চনত প্রকাশ করেছিল। তারপিছত পলিটিক্স নামৰ গ্রন্থখন কোনে রচনা করেছিল? কেট মিলেট এ 1970 চনত রচনা করেছিল। এ ভিন্ডিয়েশন অফ দ্য রাইটস অফ ওমেন গ্রন্থখন বা গ্রন্থকারী কোন? মেরি ওয়াল স্টোন ক্রাইফ্ট 1992 চনত প্রকাশ করে। তো তারপিছত তোমালোকৰ আহি গল রচনাধর্মী প্রশ্ন উত্তর। তো এই প্রশ্ন উত্তর তোমালোকক নেক্সট ভিডিওত দিয়ে দিম। তোমালোকৰ ভিডিওটো ভাল লাগিলে বা ভিডিওর পৰা কিবা এটা তোমালোকৰ উপকার হওয়া বুলি ভাবিলে ভিডিওটোত এটা লাইক দিবা, আর যদি চ্যানেলটোত নতুন হয়ে থাকা তেনেহলে সাবস্ক্রাইব করে রাখিবা। আর আগলৈ তোমালোকক কেনে ধরনের ভিডিও দিম, কোন সাবজেক্টের উপর তোমালোকক ভিডিও বনাই দিম, তার বিষয়ে তোমালোক কমেন্টত লিখে দিবা। তো আজিলৈ এখানিয়ে, ধন্যবাদ।